হেই গাইজ, স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। মই ফৰিদ আৰু আপোনালোকে চাই আছে ফৰিদ ব্লগছ। এই নতুন প্ৰজন্মৰ কাৰণে, ঠিক আছে, নতুন প্ৰজন্ম। এতিয়া নতুন প্ৰজন্মৰ এতিয়া সপোন কি, বৰ্তমান নতুন প্ৰজন্মৰ সপোন কি, যে ডক্টৰ হোৱা, ইঞ্জিনিয়াৰ হোৱা, সেয়াই নেকি? নাই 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 নাই, সেইটো নহয়। এতিয়া নতুন প্ৰজন্মৰ যোনটো আশা, সেইটো হৈছে বাইক এখন লোৱা, ঠিক আছে, সুন্দৰ বাইক এখন লোৱা, অকণমান দামী চাই বাইক এখন লোৱা। আৰু বাইকখন যি তাৰমানে টিভিত হওক, যিমান ফিল্মত হওক, যেনেকুৱাই যি দেখে মানে, সেই তেনেকুৱাকৈ তাৰমানে মডিফাই কৰা, ঠিক আছে। এতিয়া মডিফাই কৰিবলৈ হ'লে এখনটোতো দোকানৰ প্ৰয়োজন হয়। তো ইমানখিনিয়ে কৈছোঁ যে আজিৰ ভিডিঅ'টো এইটো টপিকতে আছে যে মডিফাই কেনেকৈ কৰিব, ক'ত কৰিব। আহি আহি পাই গ'লো নৰ্থ লখিমপুৰ বাইকাৰ বয়েজ। এই দোকানখন আছে আপোনাৰ টাউন বান্দৰ, আছে টাউন বান্দৰ মছজিদ দেখিছে, মছজিদৰ অপজিট ছাইডে, ঠিক অপজিট ছাইডে আছে দোকানখন বাইকাৰ বয়েজ। এইখনে দোকান হ'ল। দোকানখনৰ অ'নাৰৰ লগত মই কথা পাতি জানিবলৈ চেষ্টা কৰিম। দোকানখনৰ ভিতৰত সোমাই আহিলোঁ। আমাৰ লগত আছে দোকানৰ অ'নাৰ ইনামুল দা। ইনামুল দা, খবৰ খাতি ভাল? তাকে, এইখন দোকান আজি কিমান দিনৰ পৰা চলি আছে? ছয় বছৰ হৈ গ'ল। নৰ্থ লখিমপুৰৰ টপ ওৱান বাইকাৰ বয়েজ। তো ইয়াত সকলো ধৰণৰ বস্তু পাব, তাৰমানে তাৰমানে কোনোবা তাৰমানে মডিফাই কৰিবলৈ আহিলে নিৰাশা হৈ নাযায়, মানে চব সকলো ধৰণে বস্তু ইয়াত সামগ্ৰী আছে দেখিবলৈ পাইছে। ইয়াত সকলো ধৰণে পাৰ্টছ আছে আপোনালোকক, তাকে মই দেখুৱাবলৈ চেষ্টা কৰিম ক্লিপ এটা। আজিৰ ভিডিঅ'টো এইটো কাৰণে বনালোঁ যে নৱপ্ৰজন্মৰ অসুবিধা হ'ব পাৰে যে বাইকখন ল'লে, লোৱাৰ পিছত তাৰমানে মডিফাইবৰ কিবা দোকান বিচাৰি আছে। তো আপোনালোকে এইখনতে আহি, মই কৈছোঁ, আকৌ কৈছোঁ, নৰ্থ লখিমপুৰ যোনখন টাউন বান্দৰ আছে, বান্দৰ মছজিদৰ অপজিট ছাইডে আছে এইখন, আহি আপোনালোকে কৰিব পাৰে, নাম থকা দোকান হয়। তো আপোনালোকে আহক, ইয়াত আহি সকলো ধৰণৰে তাৰমানে যেনেকুৱাই যি মন যায় মডিফাই কৰি লৈ যাব পাৰে, নে কি কয় এনেবোলে? তো ঠিক আছে, ইমানকে কৈ ভিডিঅ' সামৰণি মাৰিছোঁ, বাই।